তেজপুৰত সুপাধিলা কাৰাগাৰৰ নিৰাপত্তা কাৰাগাৰৰ নিৰাপত্তা ৰক্ষীৰ চকুত ধূলি দি পলাল তিনি হাজুতি তেজপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ পৰা হাজুতিৰ পলায়নক লৈ চাঞ্চল্য তেজপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ 12 নং ৱাৰ্ডত আছিল NDPS গোচৰত আটকাধীন তিনি হাজুতি ক্ৰমে তুলেশ্বৰ তাঁতি মোহাম্মদ জেহেদুল ইছলাম আৰু ইন্দ্ৰজিৎ মণ্ডল পলাতক তিনি হাজুতিৰ দুজনৰ ঘৰ শোণিতপুৰৰ ঠেলামৰাত আনজনৰ পশ্চিমবংগত ঠেলামৰা মিছামাৰী আৰু চাৰিদুৱাৰ আৰক্ষী থানাত এই তিনিওৰে বিৰুদ্ধে পঞ্জীভূত হৈ আছে গোচৰ নিশা এই তিনি হাজুতিয়ে নিৰাপত্তাৰক্ষীৰ চকুত ধূলি দি কাৰাগাৰৰ ৱাৰ্ডৰ পৰা পলায়ন কৰে কাৰাগাৰৰ ভিতৰৰ পৰা এই তিনি হাজুতিৰ পলায়নে উদঙাই দিলে কাৰাগাৰৰ ভিতৰত কিমান ফুপুলা নিৰাপত্তা ব্যৱস্থা হাজুতিৰ পলায়নৰ পিছতে কাৰাগাৰ অধীক্ষকে তেজপুৰ সদৰ থানাত দাখিল কৰিছে এজাহাৰ ইফালে তিনি হাজুতিৰ সন্ধানত তেজপুৰ আৰক্ষী নামি পৰিছে যদিও এই পৰ্যন্ত তিনিওৰে সুংসূত্ৰ পোৱা নাই আৰক্ষীৰ দলে হেমন্ত কুমাৰ নাথ News18 অসম নৰ্থ ইষ্ট তেজপুৰত সুপাধিলা কাৰাগাৰৰ নিৰাপত্তা কাৰাগাৰৰ নিৰাপত্তাৰক্ষীৰ চকুত ধূলি দি পলাল তিনি হাজুতি তেজপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ পৰা হাজুতিৰ পলায়নক লৈ চাঞ্চল্য তেজপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ 12 নং ৱাৰ্ডত আছিল NDPS গোচৰত আটকাধীন তিনি হাজুতি ক্ৰমে তুলেশ্বৰ তাঁতি মোহাম্মদ জেহেদুল ইছলাম আৰু ইন্দ্ৰজিৎ মণ্ডল পলাতক তিনি হাজুতিৰ দুজনৰ ঘৰ শোণিতপুৰৰ ঠেলামৰাত আনজনৰ পশ্চিমবংগত ঠেলামৰা মিছামাৰী আৰু চাৰিদুৱাৰ আৰক্ষী থানাত এই তিনিওৰে বিৰুদ্ধে পঞ্জীভূত হৈ আছে গোচৰ নিশা এই তিনি হাজুতিয়ে নিৰাপত্তাৰক্ষীৰ চকুত ধূলি দি কাৰাগাৰৰ ৱাৰ্ডৰ পৰা পলায়ন কৰে কাৰাগাৰৰ ভিতৰৰ পৰা এই তিনি হাজুতিৰ পলায়নে উদঙাই দিলে কাৰাগাৰৰ ভিতৰত কিমান ফুপুলা নিৰাপত্তা ব্যৱস্থা হাজুতিৰ পলায়নৰ পিছতে কাৰাগাৰ অধীক্ষকে তেজপুৰ সদৰ থানাত দাখিল কৰিছে এজাহাৰ ইফালে তিনি হাজুতিৰ সন্ধানত তেজপুৰ আৰক্ষী নামি পৰিছে যদিও এই পৰ্যন্ত তিনিওৰে সুংসূত্ৰ পোৱা নাই আৰক্ষীৰ দলে হেমন্ত কুমাৰ নাথ News18 অসম নৰ্থ ইষ্ট তেজপুৰত সুপাধিলা কাৰাগাৰৰ নিৰাপত্তা কাৰাগাৰৰ নিৰাপত্তাৰক্ষীৰ চকুত ধূলি দি পলাল তিনি হাজুতি তেজপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ পৰা হাজুতিৰ পলায়নক লৈ চাঞ্চল্য তেজপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ 12 নং ৱাৰ্ডত আছিল NDPS গোচৰত আটকাধীন তিনি হাজুতি ক্ৰমে তুলেশ্বৰ তাঁতি মোহাম্মদ জেহেদুল ইছলাম আৰু ইন্দ্ৰজিৎ মণ্ডল পলাতক তিনি হাজুতিৰ দুজনৰ ঘৰ শোণিতপুৰৰ ঠেলামৰাত আনজনৰ পশ্চিমবংগত ঠেলামৰা মিছামাৰী আৰু চাৰিদুৱাৰ আৰক্ষী থানাত এই তিনিওৰে বিৰুদ্ধে পঞ্জীভূত হৈ আছে গোচৰ নিশা এই তিনি হাজুতিয়ে নিৰাপত্তাৰক্ষীৰ চকুত ধূলি দি কাৰাগাৰৰ ৱাৰ্ডৰ পৰা পলায়ন কৰে কাৰাগাৰৰ ভিতৰৰ পৰা এই তিনি হাজুতিৰ পলায়নে উদঙাই দিলে কাৰাগাৰৰ ভিতৰত কিমান ফুপুলা নিৰাপত্তা ব্যৱস্থা হাজুতিৰ পলায়নৰ পিছতে কাৰাগাৰ অধীক্ষকে তেজপুৰ সদৰ থানাত দাখিল কৰিছে এজাহাৰ ইফালে তিনি হাজুতিৰ সন্ধানত তেজপুৰ আৰক্ষী নামি পৰিছে যদিও এই পৰ্যন্ত তিনিওৰে সুংসূত্ৰ পোৱা নাই আৰক্ষীৰ দলে হেমন্ত কুমাৰ নাথ News18 অসম নৰ্থ ইষ্ট